গাইজ এয়া চাওক মোৰ মিউজিক ছেটআপটো আপোনালোকে চাগে দেখিছেই মোৰ এই ছেটআপটো এতিয়াও কমপ্লিট হোৱা নাই তথাপি এইখিনিলৈকেতো আপোনালোকে দেখিছে ইয়াৰ স্পীকাৰৰ কোৱালিটি চাওক এই স্পীকাৰৰ কোৱালিটি চায়ে বা এই ছিষ্টেমটো দেখিয়ে আপোনালোকে গম পাইছে যে ইয়াৰ চাউণ্ড কোৱালিটি কেনেকুৱা হ'ব পাৰে তো এই ছিষ্টেমটোৰ আজি নতুনকৈ আৰু অকণমান আপগ্ৰেড কৰিলোঁ ইয়াতে দুটা মোৰ স্পীকাৰ এড কৰিলোঁ দুটাৰ চাওক এইটো হ'ল মোৰ পজিশ্যন চাওক আৰু দুটা স্পীকাৰ এটা ৰাইট চাইডে মোৰ বেডৰ সমানে ইয়াতে এই এটা আছে আৰু এটা আছে মোৰ লেফ্ট চাইডে সেই ওপৰত এয়া চাওক এই এটা দেখিবলৈ পাইছেনে তো এইটো আপগ্ৰেড কৰাৰ পিছত চাউণ্ড কোৱালিটি কেনেকুৱা হ'ল তো আপোনালোকক মই জনামেই তাৰ আগতে প্ৰথমতে বলক এই দুটা যিটো টিকুটমান দুটা সৰু সৰু স্পীকাৰ আছে এই দুটা আমি বনাই লওঁ তো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ এই স্পীকাৰ দুটা বনোৱাৰ কাৰণে আমাৰ এইখিনি বস্তুৰ প্ৰয়োজন হ'ব চাওক চেলৰ টিপৰ এটা কভাৰ লৈছোঁ প্লাষ্টিক লৈছোঁ এনেকুৱা ধৰণৰ ইয়াৰ চাইজটো আৰু আহি গৈছে আৰু এক্সট্ৰাকৈ আৰু এনক্ল'জাৰ বনাব দৰকাৰ নাই কাৰণ ইয়াৰ পৰা ইমানো এনে বেছ নহয় ছেটেলাইট স্পীকাৰে হয় তো যি কি নহওক এনেকুৱা এখন সৰু MDF বৰ্ড লৈছোঁ প্ৰথমতে এই পিছফালৰ কভাৰটো বনাব লাগে তো ৰাউণ্ডকৈ কাটিলে হ'ল তো তাৰ কাৰণে চাওক এই আমি কাটিং চ' ইউজ কৰিছোঁ তো কাটিং চ' ইউজ কৰি প্ৰথমতে পিছফালে যিটো বেক ছাইডত যিটো কভাৰ আছে সেইটো বনাই লওঁ তো এই চিম্পল হয় জাষ্ট এটা হোল কৰি কাটিলেই হ'ল বেলেগ একো কৰিব দৰকাৰেই নাই আৰু তাৰপিছত বেছিক কিছুমান কাম কৰিব আছে যেনেকুৱা ধৰক কানেক্টৰ লগাব আছে এটা সৰু বেছ পৰ্ট লগাব আছে ইয়াৰ পাছৰ কাৰণে এনেকুৱা আৰু তাৰপিছত লেমিনেশ্যন কৰিব লাগিব আৰু অকণমান ডিজাইন দিব লাগিব সেয়ে আৰু তো দেখা পালে আপোনালোকে ধুনীয়াকৈ আমাৰ পিছফালৰ বেক ছাইডৰ যিখন আছে সেইখন কাটি গ'ল এতিয়া সৰু এটা বেছ পৰ্ট বনাই লওঁ যদিও সিমান এটা ইয়াৰ পৰা বেছ নোলায় কাৰণ ছেটেলাইট স্পীকাৰ হয় গমেই পায় তো বাছ তথাপি আৰু ইয়াৰ পাছৰ কাৰণে দি দিলোঁ ভাল হ'ব এয়া চাওক দেখিবলৈ পাইছে প্ৰথমতে এতিয়া চাওক কানেক্টৰ দুটা লগাওঁ এই দুটা কানেক্টৰতে আমি স্পীকাৰ দুটা ধুনীয়াকৈ কানেক্ট কৰিম তাৰ পৰা আৰু এক্সট্ৰাকৈ বেলেগকৈ আৰু ৱেৰ লগোৱা হোৱা নাই সেইখিনি চিম্পল কানেকশ্যনো ইজি আপোনালোকে গমেই পায় স্পীকাৰ দুটা ইয়াতে চাওক দুটা যি টাৰ্মিনেল আছে ইয়াৰ প্লাছ পজিটিভ টু পজিটিভ মাইনাছ নেগেটিভ টু নেগেটিভ জাষ্ট দিলেই হ'ল জাষ্ট মনত ৰাখিব য'ত আপোনালোকে পজিটিভ যিটো টাৰ্মিনেল আছে তাত যিটো পইণ্ট লগাব পিন তাতে এটা মাৰ্কিং কৰি ৰাখিব যদি কানেকশ্যনত সুবিধা হয় তো বাছ এইখিনি কাম কৰি কানেক্টৰ দুটা ইজিলি লাগি গ'ল আৰু ইয়াতে জাষ্ট গুলুৰ সহায়ত লাগি দিলে হ'ল বেলেগ একো নাই এয়া দেখিবলৈ পাইছে চাওক এইখিনি আমাৰ হৈ গ'ল কানেক্টৰো হৈ গ'ল এতিয়া জাষ্ট চল্ডাৰিং কৰি ইয়াতে গ্লু লগাই দি বাছ হৈ গ'ল আৰু বেছিক কাম আৰু আপোনালোকে গমে পাইছে এইখিনি তো চাওক বাকীখিনি কেনেকৈ ডিজাইন দিয়া হয় তো